হয় মই বৰ্তমান উপস্থিত আছো ৰং সুইট হোমত আছো এতিয়া আৰু ইয়াতে আমি কাৰ্পেটিঙৰ কাম এটা কৰিব আহিছিলোঁ কাৰ্পেটিঙৰ কামখিনি কৰা হ'ল আৰু প্লাছ আমি অকণমান প্লেনটো বাউণ্ডাৰী হিচাপে লগাই দিয়া হৈছে পেণ্টনাছ আৰু স্নেক প্লেন আৰু আমি ইয়াৰে এটা ফিডবেক ল'ব আহিছোঁ আৰু ইয়াৰে হাউচ নম্বৰ 56ৰ স্বত্বাধিকাৰী বাইদেউৰ মুখেৰে শুনক আপোনালোকে তেওঁলোকে কাম কৰি কেনেকুৱা পালে ধন্যবাদ।